স্কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে মোৰো ভাল আৰু বেয়াৰ মাজত চলি আছোঁ মানে দুয়োটা চলি আছে ভাল আৰু বেয়া কাৰণ বেয়া এটা কাৰণতে গুচি গ'ল বেয়া এটা কাৰণতে মানে খুব ঠাণ্ডা পৰি আছে দেখিছে আপোনালোকে মই মানে বৰ্তমান পিন্ধিয়ে আছোঁ বৰ্তমান পিন্ধিয়ে আছোঁ কাৰণ কাৰণটো আপোনালোকক জনাই আছোঁ কালি যিহেতু বহুত বৰষুণ দিলে আৰু বৰষুণৰ কাৰণে অলপ ঠাণ্ডাটো বেছি পৰিছে আৰু সেইটো গৰম আহিব আৰু এইটো পিন্ধি থাকিব লগা হৈছে কাৰণ বৰষুণৰ কাৰণে বিৰাট ঠাণ্ডা একদম মানে তথাপিতো মানে ৰাতিপুৱা উঠিলোঁ গোটেই কাম বন কৰি আৰু বেটাক স্কুলত থৈ আহিলোঁ স্কুলৰ পৰা থৈ আহি মই বৰ্তমান কাটি আছোঁ পানীলাও এই পানীলাও কাটি আছোঁ আৰু আজি বনাম কি বনাওঁ সেইকেইটো মানে আপোনালোককো জনাওঁ আৰু বহু মানে অলপ ভিডিঅ' বনাই আপোনালোকক জনাই দিওঁ মিষ্টাৰে গৈছে চকত মাছ আনিব দিছিলোঁ অলপ মাছ মাছ আৰু পানীলাও মানে আজি কেইদিনমানৰ পৰা বহুত মানে পানীলাও অলপ খাৰৰ ইচ্ছা গৈ আছে খাবৰ কাৰণে সেইটো কাৰণে সেইটো কাৰণে মিষ্টাৰক চকৰ পৰা অলপ মাছ আনিব দিলোঁ আৰু মাছখিনি অনাৰ পিছত মই আলু দি বনাম কাৰণ যিহেতু বেটাই নাখায় পানীলাও আঞ্জা আৰু বহুদিনৰ পৰা মোৰ মন গৈ আছিলে পানীলৈ অলপ মানে খাৰ দি মানে অকল খাৰ দি খাবৰ কাৰণে পাওঁ অলপ মাছ আনিলে ভাল লাগে আৰু অলপ মাছৰ মাথা চেথা অলপ ভাঙি দিলে বেছি ভাল লাগিব সেইটো কাৰণে মই অলপ মাছ আনিব দিলোঁ আৰু মাছখিনি আহি পোৱা নাই সেইটো কাৰণে ভাবিলোঁ ভিডিঅ' এটা বনাওঁ আৰু অলপ সময় যিহেতু ফ্ৰী আছোঁ সেইটো কাৰণে আপোনালোকক জনা আৰু মোৰ ভিডিঅ'বিলাক কেনেকুৱা পায় আচলতে জনাই দিব জনালে ভাল লাগে আৰু মোৰ ফেচবুক ইনষ্টাগ্ৰাম দুটা আছে তাতেও ফ'ল' কৰিলেও পাব মোক আৰু সেয়াই আৰু বিশেষ একো নাই আৰু মই এইটো পিন্ধি আছোঁ কাৰণ যিহেতু কালি বৰষুণ দিছিলে বৰষুণৰ কাৰণে আৰু ঠাণ্ডাটো আজি আৰু অলপ বেছি পৰিছে আৰু ৰ'দটো একদম কোমল কোমল হৈ আছে আৰু মই কাপোৰ আজি অলপমান দিলোঁ কালি যিহেতু স্কুল বন্ধ বেটাৰ আৰু কালি ৰবিবাৰ সেইটো কাৰণে কালি অলপ কাপোৰ চাপোৰ ধুম সেইটো কাৰণে কাপোৰ চাৰ্ফত দি থৈ দিছোঁ আধা আৰু স্কুলৰ পৰা অহাৰ পিছত আৰু কিছু কিছু দিম আৰু স্কুলৰ ড্ৰেছ পাতি আছে এইবিলাক আৰু অলপ চাৰ্ফত দিম তাৰপিছত আৰু ভাবিলোঁ ব্লগ এটা বনাওঁ আৰু ভিডিঅ' এটা বনাই আপোনালোকক জনাই দিওঁ আৰু আজি মই কি বনাম কি নবনাম গোটেইখিনি দেখুৱাই দিম আৰু বিশেষ একো নাই পানীলাও অলপ বনাম মাছৰ মাথা দি পেলাই সাৰ আৰু আলুৰ আঞ্জা বনাম অলপ মাছ দি আলু আঞ্জা আচলতে আমাৰ বেটাই বহুত ভাল পায় সেইটো কাৰণে তাৰ কাৰণে অলপ আলু আঞ্জা বনাব লগা হ'ল আৰু মোৰ আজি মানে এইটো এতিয়া নহয় এই বস্তুটো মানে কি লগালে ভাল হ'ব আপোনালোকে যদি কাৰোবাৰ এনেকুৱা হৈছে মোক জনাই দিব একো বিশেষ নাই এনে এনেকুৱা ইমানখিনি আৰু এনে এনে এনেকুৱা আৰু বেলেগ একো নাই এনেই ইয়াতে প্ৰব্লেম একো নাই খজোৱা কিবা কৰা বিশেষ একো প্ৰব্লেম নাই এনেকুৱা হৈ থাকে যদি আপোনালোকৰো কোনোবা হৈছিলে আৰু মোক জনাই দিব ভাল লাগিব মানে মই গম পাম এইটো প্ৰব্লেমটো চল্ভ কৰিব পাৰিম আৰু যদি কাৰোবাৰ হৈ পাইছিলে কি কৰিছিলে বা কেনেকুৱা কি যদি হৈছিলে জনাই দিব আৰু সেয়াই আৰু বিশেষ আজি একো নাই আৰু ৰ'দটো একদম কোমল কোমল হৈ আছে যিহেতু সেইটো কাৰণে ঠাণ্ডাটো অলপ বেছি পৰি আছে আৰু মই অলপ বহি আছোঁ কাৰণ মাছখিনি আহি পোৱা নাই যিহেতু আৰু দোকানৰ মাল আনি এনেকৈ থৈ দিছে মালখিনি ঠিক কৰা নাই যিহেতু মানেটো বহুত প্ৰব্লেমত পৰি গ'ল ঠেলাৰ মানে ঠেলাখনৰ ঘৰত ঠেলাখনৰ চকা এটা ফুটি গৈছে সেইটো কাৰণে চকত গৈছে ঠেলা চকাটো পাতবৰ কাৰণে আৰু মাছখিনি আহি পোৱা নাই সেইটো কাৰণে মই ভাবিলোঁ ভিডিঅ' এটা বনাই দিওঁ বৰ্তমান অলপ সময় এনেই আছোঁ যিহেতু সেইটো কাৰণে তাৰপিছত দেউতাক আনিব মই নাযাওঁ আৰু দেউতাক আলো আহিব টোপুতকৈ পাছখনৰ পৰা লৈ অহাৰ পিছত আৰু কালি গৈছিলোঁ এঠাইত আপোনালোককো দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু সময় দি নহ'ল বাৰু ইয়াতে আমাৰ মানে যিখন মুছলপুৰৰ বজাৰ তাৰ আগত আৰু এখন নিকাচীৰ বজাৰ বুলি কয় তাতে আচলতে বহুত ডাঙৰ বজাৰ হয় সেইখন বজাৰখন দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু নোৱাৰিলোঁ সময় দি মানে ভিডিঅ' বনাব নোহোৱা নহ'লে মানে বেটাই অলপ ডিষ্টাৰ্ব দি থাকিলে কাৰণ তাক ঘড়ী লাগে আজি দুদিনমানৰ পৰা বিৰাট ডিষ্টাৰ্ব দি আছে ঘড়ী ঘড়ী ঘূৰি তাৰপিছত কালি আৰু দুইশ দি এটা ঘড়ী আনিলে ঘড়ীটো আজি পিন্ধি গৈছে বাৰু স্কুলত নাজানে বাৰু ঘড়ী টাইম চাইম সিমান এটা শেষ হোৱা নাই যেতিয়া মানে বেলেগক দেখা পালে আৰু সৰু ল'ৰা ছোৱালী তেনেকুৱাই সেইটো বস্তুৱে লগা হৈ যায় তথাপিতো আনিলে বাৰু তাৰ মনৰ মানে অশান্তিটো মাৰিলোঁ আৰু আজি স্কুলত পিন্ধি গৈছেহি মই আলু আঞ্জা বনাম আলুখিনি সিজাই থৈ দিছোঁ বৰ্তমান আৰু মাছটো আনি পেলাই মাছটো আনি পোৱাৰ পিছত ভাজি ভাজি বনাই দিম সেয়ে আৰু বিশেষ একো নাছিলে ইমানখিনি মানে যিহেতু মই মানে মোৰ পাৰ্চনেলি ভিডিঅ' দি থাকোঁ সেয়ে ইমানখিনিয়ে ক'লোঁ আৰু আজি ৰাতিপুৱা একদম মাথা চথা অঁ কিবাহে কামুৰি দিলেখিনি ৰাতিপুৱা একদম মাথা চথা ধুই মেলি তাত থ'ব ক'লোঁ যিহেতু কল মানে এইজন আমাৰ শহুৰৰ মালিকৰ মিষ্টাৰৰ দেউতা বিৰাট ফিটিঙৰ মানুহ আপোনাৰ লগত দেখাম বুলি ভাবিছিলোঁ কিন্তু নহ'ব একদম বহুত দূৰ গৈ পালে আৰু ভাবিছিলোঁ আজি মাথাটো নুধোঁ কিন্তু আজি মাথাটো ধুই দিলোঁ বিৰাট ভাল লাগিছে কাৰণ বহুদিনৰ পৰা ঠাণ্ডা ঠাণ্ডা বুলি মানে আজি পাঁচদিনমান হ'ল মাথাটো ধুম বুলি ভাবি আছিলোঁ কিন্তু ঠাণ্ডাৰ কাৰণে ধুব পৰা নাছিলোঁ আৰু আজি মাথাটো ধুই দিছোঁ বিৰাট ভাল লাগিছে কাৰণ ঠাণ্ডা হ'লেও মানে কি আজি আৰু বেছি ঠাণ্ডা পৰি আছিলে আৰু ৰাতিপুৱা একদম উঠিব মন নাছিল তথাপিতো উঠি আহিলোঁ যিহেতু শুই থাকিলে ক'ত হ'ব মানে ল'ৰাক স্কুলত পঠাব লাগিব কিবা কিবি কৰিব লাগিব সেইকাৰণে শুই নাথাকিলোঁ উঠি আহিলোঁ উঠি আহি মানে কিবা কিবি বাচন ধুলোঁ গা ধুলোঁ গাখীৰ ৰান্ধিলোঁ পাগ মানে পাগিলোঁ চাহ খালোঁ বনালোঁ চাহ বনালোঁ খালোঁ দিলোঁ তাৰপিছত ভাত অলপ আছিলে ৰাতিৰে সেই সেই ভাতটোকে মানে অলপ বেটাই নাখালে বাৰু সেইটো কাৰণে মই সেই নকৰিলোঁ সি নাখালে যিহেতু সেইটো কাৰণে আৰু সি আজি ভাত খাব মন কৰা নাই সেইকাৰণে ভাত নবনালোঁ পোৱা আৰু এতিয়া একেবাৰে বনাম আৰু খাম আৰু পিছবেলাতো গমেই পায় দোকানতে যাওঁ মই মিষ্টাৰক অলপ সহায় লাগে যিহেতু সেইটো কাৰণে দোকানত যোৱা হয় ভাটিবেলা এই আৰু বেলেগ একো নাই আৰু মই ভাতখিনি বনাওঁ এতিয়া পানীলাওখিনি আধা কাটা হ'ল এই পানীলাওখিনি কাটি মেলি ভাত পানী বনাই লৈ তাৰপিছত আৰু অলপ কাম আছে মুৰ্গী ভাত ডিমা পাৰি থৈ দিছে আনি ডিমাক এটা আনিব লাগিব আৰু ডিমা মোৰ বহুতকেইটা হ'ল মানে মুৰ্গীটো উমনিত পৰা নাই মুৰ্গী উমনিত পৰিলে দিনা ডিমাক এটা দি দিব পাৰোঁ আৰু এতিয়া ডিমা মানে আগতে জমা কৰিছিলোঁ কাৰণে জমা কৰা নাছিলোঁ কাৰণে মুৰ্গী সোনকালে ডিমা সোনকালে উমনিত পৰিছিলে আৰু এতিয়া মই ডিমাই জমা কৰি থৈ দিছোঁ কাৰণে এই ডিমাক এটা জমা কৰি থৈ দিছোঁ কাৰণে মুৰ্গী উমনিতে পৰিব দেখা নাই মানে উমনিতে পৰা নাই আৰু উমনিত পৰা নাই উমনিত পৰিলে ডিমাক এটা দি দিম সেয়াই আছিল আৰু বিশেষ একো নাই তেতিয়াহ'লে ভিডিঅ'টো বন্ধ কৰোঁ কাৰণ মোৰো অলপ কাম আছে আৰু মাছটো আনি পোৱা নাই মাছটো আনি পেলাই মাছ ভাজি বনাব লাগিব আঞ্জা ভাত আৰু সিও যিহেতু স্কুলত ভাত খাই যোৱা নাই তাৰ পৰা সি পোকত একদম কিবা কৰি দিব সেয়াই আৰু বিশেষ একো নাই বাবাই যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব বাবাই